ভিডিওটো ভাল পালে ছাবস্ক্রাইব কৰিবা, কাখৰ বেল বাটনটো টিপিবলৈ নাপাহৰিবা। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ভাগ্যশ্ৰী আপোনালোকক পুনৰ এই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ৰবট বৰ্তমান সময়ত ৰবটে যিকোনো কামেই কৰিব পাৰে। আচলতে বহুত কম সংখ্যক কামহে আছে যিটো ৰবটে কৰিব নোৱাৰে। আৰু 2016 চনত ছফিয়া নামৰ এটা হিউমেন ৰবট লঞ্চ কৰা হৈছিল, আৰু সেই ছফিয়া নামৰ ৰবটটো সম্পূৰ্ণ মানুহৰ দৰেই, আৰু যেনেকৈ মানুহে ভাবিব পাৰে তেনেকৈ সেই ৰবটটোৱে ভাবিব পাৰে, যেনেকৈ কাম কৰিব পাৰে তেনেকৈ কৰিব পাৰে। সকলোখিনি কাম কাজেই আচলতে সেই ছফিয়া ৰবটটোৰ উচ্চ খাপৰ আচলতে টেকন'লজি, সেই এডভান্স টেকন'লজি সেইটোত সংযুক্ত কৰা হৈছিল। আৰু সেই ছফিয়া ৰবট নিৰ্মাণ কৰা যিজন বৈজ্ঞানিক আছিল, সেই বৈজ্ঞানিকজনে কৈছে যে 2045ৰ ভিতৰত আমাৰ সমগ্ৰ পৃথিৱীতে আচলতে ৰবটৰ ৰাজত্ব হ'ব। আৰু সেই কি কি তথ্য তেওঁ কৈছিলে, কি কি কথা কৈছিলে এটা আৰ্টিকেলৰ জৰিয়তে, সেই বিষয়ে আজি এই ভিডিঅ'টো যদি কথা পাতিম, তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। বন্ধু বান্ধৱীসকল, বহুত দিন নাই, কিন্তু 2045ৰ ভিতৰত সমগ্ৰ পৃথিৱীতে আচলতে ৰবটে ৰাজত্ব কৰিব। আৰু ছফিয়া নামৰ ৰবটটোৰ কথা আপোনালোকে নিশ্চয় শুনিছে, যদি নাই শুনা মই কৈ দিছোঁ, সেইটো হৈছে এটা হিউমেন ৰবট, আচলতে এডভান্স টেকন'লজি। আৰু এইটো ছফিয়াক নিৰ্মাণ কৰিছিলে ডেভিড হেনছন নামৰ এগৰাকী বৈজ্ঞানিকে, আৰু তেওঁ ব্যক্ত কৰা মতে ছফিয়াই আচলতে সকলোখিনি কৰিব পাৰে, আৰু মানুহে যিটো সুধিব তেওঁ তাক যুক্তি সহকাৰে সকলোখিনি একদম সাঙুৰি সকলোখিনি তেওঁ যুক্তি সহকাৰে বুজাই দিব পাৰে। তেওঁ মানুহৰ ভাৱধাৰা বা ৰিয়েকশ্যনসমূহ সেই ছফিয়াৰ ৰবটে বুজি পায়। আৰু বৰ্তমান সময়ত ছফিয়াতকৈ এডভান্স টেকন'লজি ৰবট নাই বৰ্তমান সময়ত, আৰু ছফিয়াই বৰ্তমান সময়ত ইউ এৰ চিটিজেনশ্বিপো পাইছে। 2016 চনত এক্টিভেট কৰাৰ পাছৰ দুবছৰ পাছতেই ছৌদি আৰৱীয়াতে সেই ৰবটটোক নাগৰিকত্ব প্ৰদান কৰিছিলে। বন্ধু বান্ধৱীসকল, দ্য এজ অফ লিভিং ইণ্টেলিজেন্স নামৰ এটা আৰ্টিকেলত দ্য ডেভিড হেনছনে যিগৰাকী বৈজ্ঞানিকে ছফিয়া নিৰ্মাণ কৰিছিলে, ছফিয়া ৰবট, সেই বৈজ্ঞানিকগৰাকীয়ে প্ৰকাশ কৰিছে যে 2035ৰ ভিতৰত ছফিয়া ৰবটে এতিয়া যিখিনি কাম কৰিব পৰা নাই মানুহে কৰিব পৰা, সকলোখিনি কাম সেই ৰবটটোৱে কৰিব পাৰিব। আৰু ছফিয়া এতিয়া বৰ্তমান অকলশৰীয়া নহয়, তাইৰ 8-9জনী ভাই ভনী আছে, আৰু আচলতে সেই ছফিয়াৰ দৰে ৰবট আছে, আচলতে একেই ছফিয়াৰ দৰে ভাৱ বিনিময় কৰিব পৰা, আৰু ইয়াৰ পিছত আৰু অধিক ডাঙৰ হ'ব, আৰু 2035 চনৰ ভিতৰত সকলোখিনি কাম কৰিব পাৰিব মানুহে কৰা, আৰু 2038 চনৰ ভিতৰত সামাজিক অধিকাৰ খুজিব পাৰিব সেই ৰবটসমূহে। ডেভিড হেনছনে গেৰাণ্টি দিয়াটো কৈছে যে 2038 চনত তেওঁলোকে সামাজিক অধিকাৰৰ বাবে তেওঁলোকে আচলতে আন্দোলন কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, ইয়াৰ আগলৈ গৈ গৈ 2045চনৰ ভিতৰত এই ৰবটবোৰে আচলতে ছফিয়াৰ দৰে যিখিনি ৰবট সৃষ্টি হ'ব, সেই ৰবটখিনি আচলতে বিয়া পাতিব মানুহৰ লগত, বিয়া পাতিবৰ জোখাৰে তেওঁলোকৰ এবিলিটি সকলোখিনি থাকিব এই ৰবটবোৰৰ মাজত 2045চনৰ ভিতৰত। আৰু ইয়াৰ উপৰিও তেওঁলোকে মাটি বাৰী কিনা বেচা কৰিব পাৰিব, ভোট প্ৰদান কৰিব পাৰিব, আৰু তেওঁলোকৰ সামাজিক অধিকাৰৰ বাবে তেওঁলোকে আচলতে সমাজত মানুহৰ দৰে বসবাস কৰিব। আৰু এইটো আচলতে ডেভিড হেনছনে গেৰাণ্টি সহকাৰে কৈছে যে এইখিনি হ'বলৈ গৈ আছে, আৰু ৰবটে বৰ্তমান সময়ত সেই 2045ৰ ভিতৰত মানুহৰ পৰা অধিকাৰ আৰু মানুহৰ পৰা মুক্তি বিচাৰিব আচলতে, আৰু তেওঁলোকে সেইখিনি কৰাৰ পাছত আচলতে মানুহৰ অস্তিত্ব ক'ত থাকিব সেইটোও এটা চিন্তনীয় বিষয়। বন্ধু বান্ধৱীসকল, ডেভিড হেনছনে বৰ্তমান সময়ত এই আচলতে ছফিয়া ৰবট যেনেদৰে আগবাঢ়ি গৈ আছে টেকন'লজি, ছফিয়া ৰবট যেনেকৈ হিউমেন ৰবটৰ এডভান্স টেকন'লজি যেনেকৈ আগবাঢ়ি গৈ আছে, তেনেদৰে 2045ৰ ভিতৰত এইখিনি হ'ব বুলি তেওঁ মত প্ৰকাশ কৰিছে। আৰু এইখিনি হ'লে আচলতে কথাটো বেয়া হ'ব, কাৰণ মানুহৰ অস্তিত্ব নোহোৱা হোৱা যেন হ'ব। আৰু ৰবট ফিল্মখনত আপোনালোকে হয়তো নিশ্চয় চাইছিলে যে মানুহৰ দ্বাৰা সৃষ্টি কৰা সেই ৰবটটোৰ জৰিয়তে পাছত মানুহৰে ধ্বংস আচলতে নমাই আনিছিলে, তেনেকুৱাই সৃষ্টি হ'বও পাৰে। বন্ধু বান্ধৱীসকল, আপডেটটো আপোনালোকৰ ওচৰলৈ আনিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিবলৈ নাপাহৰিব। মোৰ চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, আকৌ এনেকৈ লগ পাম, বাই বাই।